নমস্কাৰ। নৈ পাৰৰ এই প্ৰশান্ত নিৰিবিলিত ৰৈ পাঠ কৰিবলৈ লৈছোঁ এখন নীলাখামাজ। প্ৰিয়তম, অব্যক্ত ভাষাৰে বুকুত শিপাই থকা হেঁপাহবোৰেৰে হিয়াৰ একোণৰ পৰা যাচিলোঁ এসাগৰ মৰম। ভালে আছা নিশ্চয়। তোমাৰ ভাল হোৱাটোৱেই মোৰ কাম্য। তুমি হৃদয়ত একেদৰেই বৈ আছে হৃদয়ৰ পৰা মাথো ভাল পোৱা আৰু ভাল পোৱা। তোমাৰ বাৰু মনত আছেনে সোণাৰী জুনিয়ৰ কলেজৰ সেই দিনটো? আজিও মোৰ স্মৃতিৰ আকাশত একেবাৰে জোনাকী হৈ জ্বলি থাকে। সেইদিনা তুমি শিক্ষক হিচাপে ক্লাছৰ দুৱাৰেদি সোমাই আহিছা। মোৰ পৃথিৱীখন যেন এক মুহূৰ্তৰ বাবে থমকি গৈছে। চকু দুটাও মুহূৰ্ততে স্থিৰ হৈ গ'ল। তোৰ মাজত বিয়পি পৰিল এক অজান হৃদয়ৰ ওচৰ। সেইদিনাই হয়তো প্ৰথমবাৰৰ বাবে মোৰ মনটোৱে এটি কাহিনী লিখিছে, প্ৰেমৰ কাহিনী, যাৰ নায়ক আছিলা তুমি। অনুভৱৰ জানো পাঠ্যপুথি থাকে নে থাকে কোনো নিয়ম? তোমাৰ সেই হাঁহিবোৰ, কথাবোৰ আৰু গভীৰ চকুযোৰে বাৰে বাৰে মোক টানি নিছিল তোমাৰ ফালে। প্ৰেম হেনো নীৰৱে আহে আৰু মনে মনে থিতাপি লয় সি হৃদয়ৰ গোপন কোণত। সময়ৰ লগে লগে আমাৰ কথা বাঢ়িল, সম্পৰ্কৰ এটা নামো হ'ল। সেই সম্পৰ্কৰ নামটোৰ আঁৰত কিমান সপোন, কিমান কথা, কিমান হেঁপাহ আছিল সেয়া চাগে নকলেও। কিন্তু এতিয়া কি নাম দিম এই সংসাৰ? কথা এতিয়াও, কিন্তু আগৰ সেই বুকু কপোৱা অনুভৱবোৰ যে শব্দত দি নাহে। ওচৰত থাকিও বাঢ়ি যোৱা দূৰত্বক কোন মায়াৰে বচাওঁ তুমিয়ে কোৱাচোন। নতুনকৈ বিশ্ববিদ্যালয়খনলৈ অহা বহুদিনেই, কিন্তু এই কেম্পাছৰ শিমলু পলাশবোৰে ৰং সানিব পৰা নাই তোমাৰ অনুপস্থিতিক আদৰিব। মানুহৰ ভিৰৰ মাজতো বৰ অকলশৰীয়া লাগে জানা। নিজকে কিবা উৰুঙা উৰুঙা লাগে। গান গাই ভাল পোৱা ছোৱালীজনীৰ নিশাৰ নীৰৱতাত এতিয়া গান আপনা আপুনি ওলাই আহে। এতিয়া যে তুমি দূৰ হোৱাতেই গলিছে মোৰ হৃদয় ৰঙী ফাগুন। নিচুকাই নিজক নিজেই আঁকিছো সপোন, তুমি যে মোৰ আপোন। শেষত নাজানো চিঠিখন পঢ়ি তুমি কি ভাবা। যদি কেতিয়াবা তোমাৰ মোলৈ মনত পৰে, মনত ৰাখিবা, কোনোবা এখন বিশ্ববিদ্যালয়ৰ চৌহদত আজিও আকাশলৈ চাই নীৰৱে ৰৈ আছে মাথো তোমাৰ। সদায় তোমাৰ অপেক্ষাত তোমাৰ।